Hello dear students, hello dear aspirants, welcome to the official channel of ADA 24/7 Northeast. Swagat to ADA 24/7 Northeast, our official YouTube platform to leke with me, Shubham sir, your English faculty here on this platform. Apunalokor District Court or Guwahati High Court JAA Porikhar Ingraji prostuti babe 50 marks of English. Junkhini apunalokor English or portion ase tare preparation babe A classes or playlist to apunaloke save kori lobo apunalokor nijor YouTube account jate apnaloke classes bur easily access koribo pare aru classes bur sai apunaloke exam tur babe borhia koi perfect preparation da loi pelai agbahi jao pare exam tour success or babe aru apunalokok moi aru eta bostu jonai diu aji june SSC aru banking exams or by prepare korise ba insurance sector exams or by prepare kori ase teolukor babe ingraji preparation to okonman advanced level or hoi jay okonman english or preparation to jate amak specially belek ko of focus di pelai koribo logia hoy because enekwa exams ot juntu amar standard of preparation hoy হেতুৱে ভালেখিনি হাই থাকে অন্য এক্সামজতকে হেইভাবে আপোনালোকৰ বাবে দৰকাৰী যে আপোনালোকে এই এসএসসি ব্যাংকিং আৰু ইন্স্যুরেন্স সেক্টৰ যোনবোৰ এক্সামস তাৰে ইংলিশৰ প্ৰিপাৰেচনটো বঢ়িয়াকৈ সুন্দৰকৈ কৰক আৰু তাৰ বাবে পাৰফেক্ট প্ৰেপ ইংলিশ ফাউন্ডেশন বেচটো আপোনালোকৰ বাবে ইতিমধ্যে অনা গৈছে ADA 24/7 ৰ এপৰ মাধ্যমেৰে আপোনালোকে এই অনলাইন বেচটো জয়েন কৰিব পাৰিব যত মই আপোনালোকৰ লগত ইংলিশৰ গুটেই সিলেবাস খন গুটেই ইম্পৰ্টেন্ট টপিকস important MCQs, PYQs, logote additional practice, special focus on special particular topics unkhini apunalokor learning to advance koribo apunalokok life for babe apunalokor english subject to easy kori dibo for these kind of exams tare preparation loi ei batch loi ahisu matro 1199 tokat apunalokor babe ei batch available ase 1199,199 rupees ot apunaloke ei batch to join koribo paribo amar ADA 24/7 or app or মাধ্যমেৰে এপৰ লিংক টু আৰু ব্যাচৰ লিংক টু ভিডিওৰ ডেসক্ৰিপচন বক্সত দিয়া থাকিব আপোনালোকে ডেসক্ৰিপচন বক্সত গৈ এই ব্যাচটোত জয়েন কৰিব পাৰে for those of you preparing for SSC banking and insurance exams তো জুনে ডিস্ট্রিক্ট কোড গুৱাহাটী হাই কোৰ্ট JAA পৰীক্ষাটোৰ কাৰণে ক্লাছটো চাবলৈ আহিছে বলক আমি আমাৰ কোৱেশ্চন পেপাৰখন আজি এফালৰ পৰা কোৱেশ্চনছবোৰ সলভ কৰি ক্লাছটো ষ্টাৰ্ট কৰি দিও a person who can speak multiple languages fluently polyglot linguist multilingual আৰু bilingual এইগিটা অপশনস দিয়া হৈছে এই কেটামান ওয়ান ওয়ার্ড সাবস্টিটিউশন শব্দ আপোনালোকে মন কৰিছে সাগে স্টুডেন্টস টাইম টু টাইম মই আপোনালোকক এক্সামৰ আগত প্ৰিপেয়াৰ কৰা ৰিভাইজ কৰা ৰিজন বিং এইগিটা খুব ইম্পৰ্টেন্ট হয় সো টেক আ লুক এট দিস ওয়ান দিস ইজ ওয়ান অফ দোজ ইম্পৰ্টেন্ট ওয়ান্স আ পারসন হু ক্যান স্পিক মাল্টিপল ল্যাঙ্গুয়েজেস ফ্লুয়েন্টলি কেইবাটা ভাষা জুনে খুব সুন্দৰকৈ ক'ব পাৰে তেখেতক আমি কি বুলি কওঁ স্পিক শব্দটোত গুৰুত্ব দিছে হা সো তেও ল্যাঙ্গুয়েজ টু স্টাডি কৰক নকৰক আখৰ গিটা লিখিব পাৰক নোৱাৰক তেও ক'ব পাৰে ল্যাঙ্গুয়েজ টু কথা পাতিব পাৰে তেনেকৈ মানুহজনক আমি পলিগ্লট লিঙ্গুইষ্ট মাল্টিলিঙ্গুৱেল বাইলিঙ্গুৱেল কোনটো কম বাই বুলি যেতিয়া আকৌ জেনাৰেলি মনত ৰাখিব এটা শব্দৰ আগত যেনেকৈ লিঙ্গুৱেল শব্দটোৰ আগত বাই লিখিছে বাই জেনাৰেলি মিন্স টু বাইলিঙ্গুৱেল মানে দুটা ভাষাত এখন প্ৰশ্ন কাকত যদি দুটা ভাষাত বনাইছে তে আপুনি ক'ব ইটস আ বাইলিঙ্গুৱেল কোৱেশ্চন পেপাৰ ঠিক আছে সো ইয়াতে হেতু মিনিং নহব মাল্টিলিঙ্গুৱেল বুলি যেতিয়া কও মাল্টিপল ল্যাঙ্গুৱেজেস বুজায় মাল্টিপল ল্যাঙ্গুৱেজেস ইয়েস কিন্তু ইয়াতে কথাটো হল মাল্টিপল ল্যাঙ্গুৱেজেস এইটো সেন্সত সুধা নাই যে ইন জেনাৰেল মানুহ এজন মাল্টিপল ল্যাঙ্গুৱেজেস কয় নে এখন কিবা দোকানত গৈছে বলে মেনু এখন আপোনাক বলে কেইবাটা ল্যাঙ্গুৱেজত বলে লিখি দিছে যাতে বেলেগ বেলেগ কান্ট্ৰি মানুহ আহিলেও যাতে একেখন মেনু পঢ়ি বুজি পায় নিজৰ ল্যাঙ্গুৱেজটো চেক কৰি লব পাৰে মেনুখন সেইখনকটো আমি মাল্টিলিঙ্গুৱেল বুলি কম মানুহজনক যদি মাল্টিলিঙ্গুৱেল কও আমিতো বস্তু এটাকো মাল্টিলিঙ্গুৱেল বুলি কব পাৰো ইয়াতে পাৰ্টিকুলাৰলি পাৰসন বুলি কৈছে সো পাৰসনৰ ক্ষেত্ৰত আমি মাল্টিলিঙ্গুৱেল কোৱাতকে দ্য বেটাৰ ওয়াৰ্ড ইজ যদি তেওঁ কেইবাটা ভাষা ক'ব পাৰে পলিগ্লট ঠিক আছে পলি মিন্স মেনি পলি শব্দটোৰ জেনাৰেলি অৰ্থটো হয় যেতিয়া আমি মেনি বুজাব খুজো ঠিক আছে সো therefore আমাৰ আনসাৰটো হ'ব ইয়াতে অপশন A is the correct answer polyglot ঠিক আছে this is the correct word person who can speak multiple languages next one the fear of being alone logic to বুজি পাইছে না মই কি কলো যে কোনবা এটা বস্তুত যেনেকৈ মাল্টিলিঙ্গুৱেল তো আপুনি এটা অবজেক্ট এটাকো ক'ব পাৰে দোকানত থকা এখন মেনু এখনো মাল্টিলিঙ্গুৱেল হৈ যাব পাৰে ঠিক আছে ইনস্ট্ৰাকশনস দিয়া আছে বলে ম্যানুৱেল এখনত কিবা এটা বস্তুৰ বাবে কিবা এটা ডিভাইস এপ্লায়েন্সৰ বাবে মেনু আপোনাৰ ম্যানুৱেলখন মাল্টিলিঙ্গুৱেল হ'ব পাৰে ঠিক আছে কিন্তু ইয়াতে পাৰ্টিকুলাৰলি আ পারসন বুলি লিখি দিলে তো হেতুত আমি ধ্যান দিব লাগিব যে ওকে তেনেহলে মই পলিগ্লট শব্দটো যোনটো অকল মানুহৰ কাৰণে ইউজ হয় হেতু ওয়ার্ড ইউজ কৰাটো বেটাৰ আন্ডাৰস্টুড এই এনেকুৱা খুটিনাটি বস্তুলক খেয়াল ৰাখিব লাগিব আমি the fear of being alone phobias and manias যদি আপোনালোকে এইবিলাকত অসুবিধা পায় vocabulary যদি প্ৰবলেম আছে টেলিগ্ৰাম গ্ৰুপটো আপোনালোকে জুনে গম নাপায় এটো মই আকবৰা কৰি জুনে জানে তো গম পায় মোৰ টেলিগ্ৰাম গ্ৰুপ এটা আছে those of you who don't know go to my telegram group join it আৰু তাতে আপোনালোকে ফাইল সেকশনত
বিভিন্ন PDFs পাই যাব আৰু তাৰ ভিতৰত মই এনেকুৱা কৈ phobias and manias or list, idioms and phrases or list, ঠিক আছে, synonyms and antonyms or list, one word substitutions or list, collective nouns or list, opposite genders or list, এনেকা বিভিন্ন মই লিষ্ট দিয়া আছে PDF আপোনালোকে ফ্ৰী ডাউন অকণমান ভিডিঅ'টো হেৰি হৈ গৈছিলে নেকি বাফাৰ হ'ব ধৰিছিলে আই থিংক পিচিটো শ্বাটডাউন হৈ গৈছিলে কাৰেণ্ট ভোল্টেজ ফ্লাকচুৱেট হয় I think it should be visible now. Right? So here see. Fear of being alone বুলি কৈছে students. অকলে থকা by oneself তাৰ মানে এবাৰ নিজে ভাবি চাওক by oneself বুলি যদি ক'ব পাৰি অকলে থকাটো to be with oneself তেনেহলে কোনটো ইয়াতে word correct হ'ব see alone বুলি যদি কৈছে মই হিন্টটো হেতুকে দিছো আপোনালোকক being alone that means all by yourself when you are all by yourself আমি কি বুঝো তাৰ মানে you are alone এই self শব্দটো যে এটোৰ লগতেটো auto শব্দটো related logic to চাব যেনেকে something that can run all by itself হেতুক আমি কি বুলি কও automatic বুলি কও automatically চলে হেতু বস্তু automatic মানে কি it runs all by itself right automatic washing machine ঠিক আছে তাক বেলেগকে manually operate কৰি থাকিব লাগে হি automatic চলে so automatic মানে হৈছে যোনটো বস্তু it can run all by itself so fear of being alone to be all by yourself that means you're afraid of being all by yourself the phobia মানে হৈছে fear irrational fear আৰু কোনটো বস্তুৰ phobia of being all by oneself so autophobia auto means self so the fear of being all by oneself autophobia বুজি পালে এনে ধৰণে ভাবিছোৱাটো দৰকাৰ ঠিক আছে এই লজিকটো এপ্লাই কৰিব পৰাটো দৰকাৰ যে auto word টো ইয়াতে ফিট হ'ব alone শব্দটোৰ পৰা self word টো আহিছে selfৰ পৰা auto আহিছে so phobia মানে fear autophobia মানে fear of oneself to be all by oneself clear মনত ৰাখিব এই বস্তুটো next a person who is fond of fighting or controversy এজন মানুহ যাৰ কাজিয়া পেছাল কৰা বা তৰ্ক বিতৰ্কত লিপ্ত হোৱাৰ খুব জুতি পায় তেওঁ হেতু কাম কৰি খুব ইন্টাৰেষ্ট হেতু কামত সেইজন মানুহক আপুনি কি বুলি ক'ব পাৰে ৰেজুল এই পাৰ্টিকুলাৰ যোনটো ব্যাচ যোনটো আপুনি আজি ক্লাছৰ ভিডিঅ'টো আৰম্ভণিত দেখা পালে মই হেকৰ পিনে আকৰবাৰ কৈ দিম বাৰু হেতু বিষয় এইটো ব্যাচ স্পেসিফিকলি বেংকিং এসএসসি আৰু ইনস্যুৰেন্স সেক্টৰ এক্সামছৰ ষ্টুডেন্টছৰ কাৰণে হয় কাৰণ বেংকিং এসএসসি আৰু ইনস্যুৰেন্স এক্সামছ কেটাৰ যোনটো ইংলিশ কোৱেশ্চনছৰ লেভেল বা যোনবোৰ কনসেপ্টছ তাতে দৰকাৰী হয় হেতু অকনমান বেলেগ বাকি স্টেট লেভেল এক্সামছতকৈ হেখিনি বেলেগ ডিফিকাল্টি লেভেলটো হাই থাকে কোৱেশ্চনছৰ আৰু কনসেপ্টছবোৰ আমাৰ কিছুমান এডিশনাল কনসেপ্টছ লগা হয় হেকিটা এক্সামছৰ কাৰণে সো আপুনি স্টেট লেভেল এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি থকা ব্যাচ এটাত পঢ়ি থাকি আপুনি বেংকিং ইনস্যুৰেন্সৰ গুটেখিনি বস্তু গম পাই না যাব ইয়েস ডেফিনেটলি ইংলিশটো আপোনাৰ ডেভেলপ হ'ব আপুনি এটা স্টেট লেভেল এক্সামৰ বাবে প্ৰিপেয়াৰ কৰিলেও কিন্তু আপুনি যেটা বেংকিং ইনস্যুৰেন্স বা এসএসসি লেভেলৰ এক্সাম দিব যাম বুলি ভাবে তে আপোনাৰ প্ৰিপাৰেচনটো আৰু অলপ এডভান্স লেভেলৰ লাগিব ঠিক আছে A person who is fond of fighting or controversy. আমি এনেকুৱা মানুহ কি বুলি কও চাওক তৰ্ক বিতৰ্কত লিপ্ত হৈ জুনে ভাল পায় তেনেকুৱা মানুহক কোৱা হয় polemicist ঠিক আছে এইটো ওয়ার্ড এই কাৰণে আমি ইয়াতে ইউজ কৰিব লাগিব বিকজ ইয়াতে কন্ট্ৰোভাৰ্সি বুলি কৈছে অকল কাজিয়া পেছাল বুলি কোৱা নাই যদি অকল ফাইটিং কৈ থলে হয় a person who is fond of fighting কাজিয়া কৰি ভাল পায় তেতিয়া মই belligerent কব পাৰিলো হেতেন belligerent মানে rude aggressive behavior তেতিয়া অকল ফাইটিং বুলি কলে যদি ফিজিক্যাল ফাইটিংৰ কথা কৈছে ন মানুহ ঘুষিয়া ঘুষি হাতাপাই जिसको बोलते हैं हिंदी में हेतुर কথা যদি কলে তেতিয়া pugilist কব পাৰে pugilist means a boxer somebody who fights as a boxer that person can be called a pugilist antagonist মানে villain আমি যে villain বুলি কও খলনায়ক antagonist কাহিনী এটা নায়ক আৰু খলনায়ক ইংৰাজীত কব গলে protagonist আৰু antagonist antagonistor opposite word to হিকি থৈদিও protagonist এইকেটা word আপোনাক কিটাবা opposite বা antonyms ৰ কাৰণে সুধিব পাৰে protagonist বুলি যেতিয়া কোৱা হয় it means the good person in the story antagonist বুলি যেতিয়া কোৱা হয় that means the evil character in the story ঠিক আছে
ইয়াতে আনসাৰটো হ'ব পলেমিসিস বিকজ অকল কাজিয়া কৰা কথাই কোৱা নাই তৰ্ক বিতৰ্কত লিপ্ত হোৱা কথাও কৈছে কিছুমান মানুহ থাকে ন সুপতি কৰা কথাতে একদম তৰ্ক বিতৰ্ক এটা ডিবেট এটা কৰি ভাল পায় তেনেকা মানুহক আমি পলেমিসিষ্ট বুলি কওঁ নেক্সট the fear of technology খুব ইজি আনসাৰ হ'ব এটো কি হ'ব কক টেকনলজি বুলি কৈছে টেকনলজি ফিয়াৰ ইৰেশনাল ফিয়াৰ থাকিলে এটা বস্তুৰ আমি হেতু ফোবিয়া বুলি কওঁ আৰু কিহৰ ফোবিয়া বুলি কৈছে টেকনলজি ফোবিয়া সো টেকনোফোবিয়া শব্দটো ইউজ কৰিব পাৰো সিম্পল বাকি এটা অপশনছত যাব দৰকাৰ নাই টেকনোফোবিয়া টেকনলজি ফোবিয়াটো सो आवर आंसर विल बी ए है ना ये सिंपल था ये आई होप सभी सॉल्व कर पाए आराम से नेक्स्ट वाला देखते हैं फियर ऑफ हाइट्स टेक अ लुक एट दिस नाउ हाइट्स उख जगार पर जुने उख जगार पर तले चाइ किछु मानु भय करे किछु मानु मुह घुराई जाय राइट सो व्हाट इज इट कॉल्ड एक्रोफोबिया क्लस्ट्रोफोबिया वर्टिगो ने एगोराफोबिया याते एटा बस्तु মই বুজাই দিও আপোনালোকক फियर ऑफ हाइट्स বুলি কৈছে হা দুটা বেলেগ বস্তু ইয়াতে বুজিব ট্রাই কৰক এটা হৈছে উখ জায়গা এটা থিয় হৈ আপোনাৰ যোনটো ভয় অনুভৱ কৰে ফোবিয়া এটা যদি আছে আপোনাৰ একো বিপদত নাই আপুনি ধৰিলক আপোনাৰ চাৰিওপিনে বাউন্ডাৰীও বনোৱা আছে এটা পেৰিমিটাৰো বনোৱা আছে এটা সেফটি ওয়ালও আছে কিন্তু আপোনাৰ ভয় লাগি আছে জাস্ট বিকজ আপুনি উখ জায়গাত আছে তে আপোনাৰ ভয়টোৰ কোনো যুক্তি নাই তেতিয়া বুলে চাৰিওপিনে একদম খোলা জায়গা এটা আপুনি উখ জায়গা থিয় দিছে পৰি যোৱা চান্স আছে তেতিয়া বেলেগ কথা ভয় লগাটো স্বাভাৱিক কিন্তু চাৰিওপিনে সেফটি আছে প্ৰটেক্টেড আছে বুলে কিন্তু তথাপি আপুনি প্ৰটেক্টেড থাকিও আপুনি ভয় ফিল কৰিছে বুলে উখ জায়গা বুলি হেতু ভয় অযুক্তিকৰ হৈ যায় আৰু তেতিয়া হেতু ফোবিয়া বুলি ক'ব পৰা যায় ইৰেশনাল ফিয়াৰ ইজ কল্ড আ ফোবিয়া ঠিক আছে ৰেগুলাৰ ফিয়াৰ ৰিজনেবল ফিয়াৰ ইজ নট ফোবিয়া এতিয়া ভয় লগাটো এটা বস্তু আৰু ভয় লগাৰ পিছত যোনবোৰ এফেক্টস দেখা দিয়ে হেতু এটা বেলেগ বস্তু এই যে ভাৰ্টিগো বুলি ক'লে vertigo মানে কি vertigo is a state or a situation where a person is is the name of a phenomenon or an experience where a person feels like everything is spiraling in front of him so বস্তু যেন কি ঘুৰি আছে সমুখত থকা গুটেই বস্তুবোৰ হেই প্ৰভাৱটো যোনটো অনুভৱ কৰা যায় হেতু vertigo effect টু কোৱা হয় তাৰ মানে আপুনি কিবা উখ জায়গা থিয় দিলে আপুনি এটো সাকে ফিল কৰি পাইছে এনেকৈ লাগে যেন সব বস্তু ঘুৰিব ধৰিছে স্পিন কৰিব ধৰিছে এই বস্তুটো vertigo বুলি কোৱা হয় so vertigo is the effect of feeling a fear of heights maybe ঠিক আছে but এই effect টো ইয়াৰ fear টোৰ নাম নহয় so এইটো অপচন আপুনি এলিমিনেট কৰিব পাৰে vertigo is not the correct answer তো এতিয়া আপুনি মোক কক acrophobia claustrophobia আৰু agoraphobia ৰ মাজত কোনটো correct answer হ'ব Supriti has gone for agoraphobia agoraphobia যদি fear of heights হয় তে acrophobia টো কি হয় students what is acrophobia then যদি agoraphobia টোৱে fear of heights হয় তে acrophobia টো কি বস্তু Jyotirmoy yes A correct see here you need to remember this fear of heights বুলি ক'লে acrophobia হ'ব মনত ৰাখিব acrophobia fear of heights claustrophobia এটো কি fear of tight spaces or confined spaces মই লিখি লিখি দি গৈছো আপোনালোকে নোট কৰি লব পাৰে acrophobia টো ইয়াতে আনসাৰে হয় fear of heights টোকে acrophobia বুলি কয় claustrophobia is the fear of small tight or confined spaces ঠিক আছে আপুনি বুলে এলিভেটৰ এটাত উঠিছে লিফট এটাত ঠেক বুলে লিফটটো হেতু কাৰণে আপোনাৰ ভয় লাগিব ধৰিছে ও মই সেপ খোৱাৰ নিচিনা অনুভৱ কৰিছো উখান ওপৰ নিচিনা অনুভৱ কৰিছো হেতু ক্লস্ট্ৰোফোবিয়া বুলি কয় নেৰো স্পেস যদি আপুনি ভয় কৰে ঠিক আছে দ্যাট ইজ ক্লস্ট্ৰোফোবিয়া vertigo a feeling of dizziness ঠিক আছে dizzy feel কৰা বুলি কয় তাৰ মানে মুটো ঘুৰোৱাৰ নিচিনা স্পাইৰালিং হ'ব ধৰে agoraphobia এটো এটা ফোবিয়া হয় so it's a fear no doubt it's a fear of strange or unknown places situations
এটসেট্ৰা তাৰমানে মানুহ জেগা পৰিস্থিতি যোনবোৰৰ লগত ফেমিলিয়াৰ নহয় হেতু বস্তুৰ মুখামুখি কৰিবলৈ যদি কাৰোবাৰ খুব ভয় লাগে অত্যন্ত ভয় লাগে হেতুক এগোৰাফোবিয়া বুলি কয় অচিনাকি জেগা অচিনাকি মানুহৰ লগত কথা পতা ঘুলমিল কৰা হেতু যদি খুব ভয় কৰে এগোৰাফোবিয়া বুলি কয় ঠিক আছে ইভেন অচিনাকি পৰিস্থিতি হেতুকো ভয় কৰিব পাৰে এগোৰাফোবিয়া বুলি কয় এইকেইটা নোট কৰি থব ঠিক আছে ৰিমেম্বাৰ দিস হিয়াৰ দ্য আনসাৰ ইজ এ নেক্সট টু চাও ডিভিয়েন্ট শব্দটোৰ এন্টোনিম বিচাৰিছে ডিভিয়েন্ট মানে কি হ'ব পাৰে নিজে ভাবি চাওক মেথছত আপোনালোকে পঢ়িছে ডিভিয়েশন স্ট্যান্ডার্ড ডিভিয়েশন পঢ়ে আপোনালোকে ৰাইট সো উলিয়াবলগীয়া হয় ন স্ট্যান্ডার্ড ডিভিয়েশন কিমান সো ডিভিয়েন্ট মানে কি বুজাইছো হে ডিভিয়েট শব্দটোৰ পৰা আহিছে ডিভিয়েট ডিভিয়েশন ডিভিয়েন্ট ঠিক আছে সো মিনিংটো কি ডিভিয়েট কৰা মানে যদি আপোনাক মই কৈছো ইয়াৰ পৰা ইয়ালৈকে যাওক এ পৰা বি লৈকে যাব সিধা সিধি যাব ইফাল ইফাল নকৰিব ঠিক আছে আপুনি বলে কথাষাৰ শুনিলে মোৰ এ পৰা বি লৈকে ঠিকে গৈ আছিল কিন্তু এইটো পইণ্টত আপুনি ভাবিলে অলপ ইপিনৰ পৰা ঘূৰি পকি আহো তে এটো আপুনি কি কৰিলে আপুনি মই কোৱা ৰাস্তাটো নগল আপুনি তাৰ পৰা ডিভিয়েট কৰিলে আপুনি বেলেগ এটা ডাইৰেকশনত গুচি গল বুজি পালে হেতুক ডিভিয়েট কৰা বুলি কয় ডিভিয়েশন হোৱা মানে যোনটো প্ল্যান আছিল যোনটো ডাইৰেকশনত যোৱা প্ল্যান আছিল হেতুতকৈ আমি যদি বেলেগ পিনে গুচি গৈছো এটো ডিভিয়েশন হৈছে প্ল্যানৰ মতে যদি বস্তুবোৰ হোৱা নাই তে প্ল্যানৰ পৰা ডিভিয়েট কৰিছে বস্তুবোৰ দ্যাট ইজ ডিভিয়েশন আৰু যোনে ডিভিয়েট কৰে হে মানুহজনক কোৱা হয় ডিভিয়েন্ট বুলি ঠিক আছে সো ভাবি চাও ইয়াতে কৈছে বিপৰীত শব্দ কি এটো ধ্যান দিব যে সুধিছে কি আমাক সিনোনিম লাগে এন্টোনিম লাগে কি লাগে ডিভিয়েন্ট শব্দটো দেখিলে বলে তাৰ মিনিং বিচাৰিব নধৰিব এন্টোনিম উলিছে যদি তাৰ অপোজিট মিনিংটো বিচাৰিব লাগিব সো ডিভিয়েন্ট হলে চাওক এ পৰা বি যোৱাটো নৰ্মেল প্ৰগ্ৰেছনটো আছিল মই আপোনাক নৰ্মেল কৈছিলো এ পৰা বি লৈকে যাওক আপুনি নৰ্মেল বস্তুটোৰ পৰা আতৰি গল হেতু ডিভিয়েন্ট বুলি কৈছো ডিভিয়েন্ট কলে winding is not the antonym or not বুজি পাইছে winding মানে কি winding মানে শিলংলৈকে যোৱা ৰাস্তাবিলাক winding বুলি ক'ব পাৰি এনেকুৱা ৰাস্তাবোৰ যত এনেকে বহুত এনেকে দীঘলীয়া এনেকে পাক থাকে এইবিলাকক winding roads বুলি কয় এটো সিধা সিধি ৰাস্তা হলটো winding road বুলি ক'ব নোৱাৰো এটো কিন্তু মই winding road বুলি ক'ব পাৰো শিলংলৈকে যোৱা ৰাস্তাবোৰ যেনেকুৱা সো winding or meaning to deviant লগত একো মিলে নাই synonym নহয় antonym নহয় so this is not the answer careful মানে তো সাৱধান হোৱা হেতু deviant লগত একো মিনিং নাই sad to দুখ হোৱা ঠিক আছে দুখ হেতুৰ ডিভিয়েন্টৰ লগত একো মিনিং নাই ডিভিয়েন্টৰ মিনিংটো অকল নৰ্মেলৰ হে অপোজিট বুলি ক'ব পাৰি যে নৰ্মেল ৰুটটো আছিল এ পৰা বি কিন্তু আপুনি গুচি গল হেতু বাদ দি পেলে বেলেগ এটা ৰাস্তাত আপুনি ডিভিয়েট কৰিলে সো ইউ আৰ এ ডিভিয়েন্ট বুজি পালে ক্লিয়াৰ নেক্সট ওয়ান সিনোনিম ডেষ্টাৰ্ডলি শব্দটোৰ বাবে সো ডেষ্টাৰ্ডলি শব্দটোৰ সিনোনিম এটা লাগে সো চাওক সমাৰ্থক শব্দ ফৰ দ্য ৱৰ্ড ডেষ্টাৰ্ডলি ডেষ্টাৰ্ডলি মানে কি জানি বুজি কাৰোবাৰ বেয়া কৰিব খোজা আৰু বেয়া কৰা তেনেকুৱা কাম এটা কৰিলে হে কামটোক আমি এটা ডেষ্টাৰ্ডলি এক্ট বুলি ক'ব পাৰো ঠিক আছে কেতিয়াবা টেৰৰিষ্ট এক্টিভিটিজ পাতি হলে দুৰ্ভাগ্যজনকভাৱে নিউজপেপাৰ আপোনালোকে দেখা পাব নেক্সট দিনাখন লিখা আহে যে দ্য ডেষ্টাৰ্ডলি এক্ট ৱাজ কেৰিড আউট বাই তাৰপিছত কোনবা টেৰৰিষ্ট আউটফিটৰ নাম এটা লিখিব ঠিক আছে ডেষ্টাৰ্ডলি এক্ট বুলি যে কয় হোৱাট ডাজ ইট মিন Dastardly act মানে যোনটো বস্তুৱে বহুত মানুহৰ ক্ষয় ক্ষতি হানি কৰে ঠিক আছে সো therefore devastating cowardly clever munificent কোনটো হ'ব munificent মানে একদম সামান্য minuscule clever মানে বুদ্ধিয়ক cowardly মানে ভয়াতুৰ আৰু yes কাৰোবাৰ হানি কৰিব খোজাটো হেতু এটা ভয়াতুৰ কামে হয় আপুনি যদি নিজৰ লগত খুব strong safe নিজৰ লগতে secured feel কৰে you won't try to harm anybody else it's only when you feel insecure within yourself do you try to go and do some harm to somebody else so yes no doubt it is cowardly but the first meaning of this word is that it has caused damage it is something that has caused harm and therefore it is devastating মানে ক্ষয় ক্ষতি কৰা বস্তু এটা dastardly বুলি কলে প্ৰথম মিনিং টো আহিব the word devastating so synonym লাগে to closest meaning টো লাগে so closest meaning আমাৰ devastating হয় আৰু মনত ৰাখিব যেতিয়া আপোনাক এটা word দিব and they ask you to find synonyms if they give you 4 options no আৰু আপোনাৰ লাগিছে বলে গুটেকেটা শব্দই বলে ইয়াৰ সিনোনিম হয় গুটেকেটা ইয়াৰ লগত মিনিং টু মিল আছে তে তেতিয়া আপুনি কনফিউজ হৈ নাযাব যে কোনটো আনসাৰ টিক কৰো অলৱেজ গো ফৰ দা ওয়াৰ্ড which is closest in meaning that is the synonym সিনোনিমৰ ক্ষেত্ৰত ক্লোজেষ্ট ওয়াৰ্ডটো চাব আৰু এন্টোনিম দিছে বলে এন্টোনিমটো বলে আপুনি দিছে চাৰিটা অপচন বলে এন্টোনিমে হয় গুটেকেটা তে আপুনি তেতিয়া ফাৰডেষ্ট মিনিং ওয়াৰ্ড লৈকে যাব যে যোনটো ওয়াৰ্ডৰ মিনিংটো গিভেন ওয়াৰ্ডটোতকে আটাইতকৈ দূৰত ঠিক আছে তেতিয়া এন্টোনিম হ'ব ক্লিয়াৰ কিপ দ্যাট ইন মাইন্ড কনফিউজ হৈ নাযাব যে দুটা তিনটা সিনোনিম দুটা তিনটা এন্টোনিম দেখিছো একেটা কোৱেশ্চনতে অপচনস দুটা তিনটা কাৰেক্ট যেন লাগিছে সিনোনিমস এন্টোনিমসৰ কোৱেশ্চনত সিমিলাৰ অপচনস দিলেও তাতে হেতুৱে টেষ্ট কৰে আপোনালোকক যে আপোনালোকে ক্লোজেষ্ট ওয়াৰ্ড ফাৰডেষ্ট ওয়াৰ্ড হেতু আইডেন্টিফাই কৰিব পাৰিছে না ক্লিয়াৰ কিপ দ্যাট ইন মাইন্ড A group of parrots is called ভাটৌ চৰাইৰ এটা দলক কি বুলি কোৱা হয় স্কুল পেণ্ডেমোনিয়াম পাৰ্লিয়ামেন্ট নে ক্যাৰাভান
see examot আপোনালোকৰ one word substitution or ভিতৰত চাব one word substitution is a very important topic for you guys আৰু one word substitution or ভিতৰটো a very important topic is collective nouns এই কাৰণে এইটো complete এইটো topic or collective nouns or complete আপোনালোকে pdf মোৰ telegram গ্ৰুপত পাই যাব English by Shubham sir telegram group to yare gutte ekhon pdf pai jabo this is important for you collective nouns or bhitor to ako animal groups jibo jontur sorai sirikotir dolor naam bur je dia hoy he collective noun words bur animal groups or names bur khub important jona to so you have to learn those animal group names thik hai to bibhinno dhoroner animals or group or names udi dio pare lion tiger apes thik ase hyena ইয়াতে হুদি দিছে parrot চৰাইৰ ভিতৰত বহুত চৰাই হুদিব পাৰে ঠিক আছে owls crows parrots so you should know as many names as possible so হে লিষ্টখন আপোনালোকে pdf ডাউনলোড কৰি টেলিগ্ৰাম গ্ৰুপৰ পৰা পঢ়িলে বহুত লাভ হ'ব ইয়াতে আনসাৰটো কি হ'ব a group of parrots is called pandemonium yes Tridip correct answer so pandemonium is the right answer pandemonium মানে এনেও ইংৰাজীত pandemonium শব্দটো আৰু এটা অৰ্থ আছে হেতু হৈছে কোলাহল যেতিয়া হুলস্থুল হয় হেতু pandemonium বুলি কয় এনেকা এটা পৰিস্থিতি বলে বহুত হুলস্থুল হৈছে একদম কনফিউজিং ষ্টেট এটা কি চলি আছে কি চলা নাই একো ঠিকনা নাই মাছৰ বজাৰ দৰে অৱস্থা বলে স্কুলত চিৰিছিলে ন টিচাৰ্স বিলাকে is this a classroom or a fish market ৰ কথাটো কিয় এক্সাম্পল দিও because in a fish market there is usually a state of pandemonium চিঞৰ বাখৰ হুলস্থুল কনফিউজন কোলাহল হেতুকে ভাটো চৰাইৰ গ্ৰুপকো কোৱা হয় a pandemonium of parrots ঠিক আছে ক্লিয়াৰ স্কুল টু ইউজ হয় মাছৰ কাৰণে যি কোনো মাছৰ দল এটাক আপুনি স্কুল অফ ফিশ বুলি ক'ব পাৰে clear beleg masor ako beleg specific names o thake janake dolphin is also a fish so school of dolphins buli kobo para jay kintu dolphin or karone ako pod shobdo tu ase pod of dolphins buli koy so that is also one thing parliament or khetrot owls thik ase fesa sorai khetrot parliament of owls buli koy caravan to camels or khetrot use kore caravan of camels ut thik ase caravan of camels buli koy so gutte geta word e moi likhi disu kuntu animal or kuntu bird or karone use hoy keep that in mind ठीक है इसको ऐड कर लेना अपने vocabulary में next one let's take a look at the next question aerate শব্দটোৰ বিপৰীতাৰ্থক শব্দ লাগে we need an antonym for the word aerate a e r a t e तो बताओ यहाँ पे क्या आंसर होना चाहिए करेक्ट argue placate suffocate and destroy aerate কৰা মানে কি to aerate something means to supply air ঠিক আছে মই মিনিংটো ইয়াতে বুজাই দিছো চাওক aerator অৰ্থটো হৈছে to supply air এতিয়া আপুনি ভাবি চাওক ইয়াৰ অপোজিটটো কি হ'ব এতিয়া এইটো ধ্যান দিব অ্যান্টোনিম হদিছে সো কোনটো কারেক্ট হ'ব yes बेनिशा करेक्ट सी इज द करेक्ट आंसर है ना क्योंकि अगर एयर सप्लाई कर रहे हो इसका मतलब एयर प्रोवाइड कर रहे हो और अगर एयर सप्लाई कट कर रहे हो उसको बोलते हैं सफोकेट करना एंड दैट इज द ऑपोजिट नो एयर प्रोवाइड करा आरो एयर कट कर दिया दुइटा ऑपोजिट হয় सो एयर सप्लाई কৰাটো হৈছে এৰেট আৰু এयर सप्लाई कट কৰি দিয়াটো হৈছে सफोकेट কৰা ঠিক আছে সো देयरफॉर ऑपोजिट वर्डটো ইয়াতে অপচন সি এ হ'ব सफोकेट ঠিক আছে বাকি কেটা ওয়ার্ড যদি ইয়াতে চাও আর্গিউ কৰা মানে তৰ্ক বিতৰ্ক কৰা ঠিক আছে polemicist ওয়ার্ডটো যে আজি শিকিছো অলপ few questions ago he polemicist শব্দটো আমি কব পাৰো যে polemicist is someone who likes to argue ঠিক আছে a polemicist likes to argue basically debate argue argue kora controversy kora fight kora heblak bhal paয় placate means to pacify ঠিক আছে placate ৰ meaning to apuni aru ta likhi thok pare to pacify শব্দটো একেলগে শিকি থক p a c i f y placate kora pacify kora meaning to ki when somebody is in a state of emotional disturbance ketia hoy hetu jeta manu ejon khongot ase manu ejon dukhot ase emotionally disturbed hoy ase tetia apuni go manujonok bujaise খং উঠা মানুহজনৰ খংটো কমাব চেষ্টা কৰিছে দুখত থকা মানুহজনক অলপমান বুজাব ট্ৰাই কৰিছে যে একো নাই সব ঠিক হৈ যাব এইটো আপুনি প্লেকেট কৰিব ট্ৰাই কৰিছে মানুহজনক বা প্যাসিফাই কৰিব ট্ৰাই কৰিছে মানুহজনক ঠিক আছে আন্ডাৰস্ট্যান্ড আৰু এটা ওয়ার্ড আছে দ্যাট ইজ টু এলে এটু কেতিয়া ইউজ কৰো a double l a y যেতিয়া মানুহ এজন চিন্তাত থাকে যেতিয়া মানুহ এজন ভয়ত আছে বুলে
আৰু আপুনি মানুহজনৰ চিন্তা বা ভয়টো অতৰাব পাৰিছে তেতিয়া ক'ব পাৰে যে you are trying to you have allayed their fears or you have allayed their worries তেতিয়া ক'ব পাৰি এইটো ইউজ কৰা যায় tension worries right fear এবিলাকৰ কাৰণে মনত ৰাখিব এবিলাকৰ ক্ষেত্ৰত to allay বুলি কোৱা হয় এবিলাক বস্তুৰ লগত যদি ডিল কৰিছে আৰু যদি pacify বা placate use কৰিব আছে these are used when we are talking about sadness or when we are talking about anger ঠিক আছে কোনটো ইমোশনৰ ক্ষেত্ৰত কোনটো ওয়ার্ড ইউজ কৰে হেতু বুজি থৈ দিও ক্লিয়াৰ বুজি পালে destroy মানে বুজি পাইছে decimate কৰা destroy কৰা devastate কৰা ঠিক আছে যোনবিলাক words একেলগে synonymously ইউজ কৰিব পাৰি next one synonym for the word fitful synonym for the word fitful FITFUL erratic angry tired and pronounced একেটা আমাৰ অপশনস দিয়া আছে synonyms ৰ কোনটো কারেক্ট হ'ব fitful rage এনেকে যদি কও he was in a fitful rage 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 খং ঠিক আছে তো fitful বুলি কলে তাৰ মানে কি বুজিছে মই এক্সাম্পলও দি দিলো ক্লু এটা দিবলে পাৰিবনে এতিয়া নিজে fitful rage বুলি যদি কৈছো মই এক্সাম্পলত কৈছো তো ভাবি চাওক he was in a fitful rage means what তাৰ মানে এই খং উঠে এই খংটো কমে এই হঠাৎ খং উঠে এই হঠাৎ খংটো কমি যায় that is the meaning of fitful angry নহয় ঠিক আছে angry কিয় নহয় কাৰণ চাওক rage মানে হৈছে anger he was in an angry rage এনেকে ক'ব নেকি তেনে এনেকে কোৱাৰ নিচিনা হৈছে he was in an angry এনেকে কোৱাৰ নিচিনাই হ'ব একেটা মিনিং হ'ব rage মানে তো anger অত্যাধিক খং rage ঠিক আছে fitful rage মানে কি এই খং উঠে এই খংটো নোহোৱা হৈছে এই খং উঠে এই খংটো নোহোৱা হৈছে কেতিয়াবা হয় ন মানুহৰ এনেকুৱা খং আছে বোলে যে ঘপককে এবাৰ চিঞৰ মাৰি দিলে অলপ দেৰি আকৌ ঠাণ্ডা হৈ আছে তো আকৌ ঘপককে বস্তু দলিয়াই দিলে খং চিঞৰ বাহ কৰিলে আকৌ অলপ দেৰি পিছত ঠাণ্ডা হৈ গ'ল হয় ন কেতিয়াবা মানুহ তেনেকে ইমোশনাল ডিস্টার্ব হৈ থাকিলে সো হে fitful শব্দটো কি বুজাই আছে something which is happening in a manner that is not consistent এই হয় এই নহয় এই হয় এই নহয় তাৰ মানে systematically consistently flow কৰা নাই বস্তুটো আৰু যোনটো বস্তু systematically হৈ আছে consistently হৈ আছে হেতু আমি consistent বুলি কব পাৰো continuous বুলি কব পাৰো we can call it evenly হৈ আছে বস্তুটো uneven নহয় তাৰ মানে opposite words কি হ'ব uneven হ'ব opposite words আৰু কি হ'ব intermittent হ'ব বস্তুটো intermittently হৈ আছে মাজে মাজে হয় ঠিক আছে আৰু এটা word কি হ'ব পাৰে erratic something which happens in an erratic manner is something that happens in sudden situations তাৰ মানে এই হয় এই নহয় ঠিক আছে it does not follow any set pattern those kind of things are called erratic and fitful means erratic okay that means it happens every now and then but there is no set pattern to it ঠিক আছে so therefore এই বস্তুটো মনত ৰাখিব here the answer is erratic এই শব্দটো vocabulary add কৰক erratic spelling to চাব because double r আছে spell check question হিচাপে আহি যাব পাৰে এনেকুৱা words বিলাক double alphabet থকা words বিলাক important হয় spelling perspective পৰা erratic মানে something which is not happening in a continuous fashion inconsistent is another synonym inconsistent that is another synonym ঠিক আছে মনত থাকিব opposite words কি হ'ব পাৰে এতিয়া নিজে কক even constant consistent these are all opposite words of fitful and erratic clear next rancor rancor ইয়াৰে opposite word to লাগে rancor বুলি যদি কৈছে what can be an opposite word ritual argument collect and accord which is correct সুপ্ৰীতি আজি সব ভুল হৈছে নেকি একো নাই তাৰ মানে প্ৰেক্টিসটো ভাল হৈছে ভুল কৰি আছে মানে আপোনালোকে নাজানে তাৰ মানে শিকা স্কোপ আছে তাতে শিকি পেলাই এনেকুৱা হ'ব লাগে বস্তুটো ভালকে বুজি লৈছে মুখস্থ কৰা কথা নহয় বুজি ল'ব লাগে আৰু বুজি লোৱাৰ পিছত নেক্সট টাইম যেতিয়া কোৱেশ্চনটো আকৌ কেতিয়াবা যদি ফেস কৰিছে হেতু পুৰা পাৰফেক্টলি উইথ প্ৰপাৰ এক্সপ্লেনেশন নিজে সলভ কৰি দিব পাৰিব লাগে হেতু কোৱা হয় লাৰ্নিং হেনা rancor মানে কি rancor মানে হৈছে ধৰক আজি আপোনাৰ বুলে কাৰবাৰ লগত বহুত বছৰীয়া
এটা কাজিয়া এটা এখন কাজিয়া এখন আছে কাৰবাক বহুত বছৰ আগতে বোলে আপুনি কিবা এখন কাজিয়া লাগিছিলে আজিৰ দিনতো আপোনালোকে এজনে আনজনক দেখিব নোৱাৰে বোলে হেতু কয় ৰেংকাৰ RANCOR বুলিও লিখে RANCOUR বুলিও লিখে হা দুইটা স্পেলিং এ কাৰেক্ট হয় ঠিক আছে US English UK English basically so ৰেংকাৰ শব্দটোৰ অৰ্থটো হ'ল যেতিয়া দুজন মানুহৰ মাজত ৰিলেশনশিপটো বেয়া হৈ থাকে হেতু পৰিস্থিতিক ৰেংকাৰ বুলি কোৱা হয় bitterness between two people তো অপোজিট ওয়ার্ডটো কি হ'ব বিপৰীত শব্দটো লাগে ন দুজন মানুহৰ মাজত বুজাবুজিটো কম বুলে বা কাজিয়া পেছাল চলি আছে বুলে তাৰ মানে তেওঁলোকৰ মাজত শান্তি নাই তেওঁলোকৰ মাজত এগ্ৰিমেন্ট নাই কথাবিলাকৰ হয়নে আৰু যদি অপোজিট ওয়ার্ড কবলে তাৰ মানে দুইজন মানুহৰ কথাৰ মাজত মিল আছে দুইজন মানুহৰ এগ্ৰিমেন্টত চলি আছে ধুনিয়াকে হাৰমনিত চলি আছে তে তাৰ কাৰণে শব্দটো কি হ'ব পাৰে ৰিচুৱেল নো ৰিচুৱেল মানেটো কিবা আমি যেনেকে প্ৰথা পাতি মানু ন ৰিচুৱেল কেনে কোৱা যে পূজাত যেনেকুৱা কিছুমান নিয়ম কিছুমান কৰে হেবিলাক ৰিচুৱেলছ বুলি কয় ইয়াতে হেতু নহব আৰ্গুমেন্টটো অলৰেডি এটো সিনোনিম হ'ল দিস ইজ সিনোনিম এটো সিনোনিম হয় আৰ্গুমেন্ট ৰেংকাৰ মানে তৰ্ক বিতৰ্ক কাজিয়া পেছাল থকা দুটা মানুহৰ মাজত সো আৰ্গুমেন্টটো সিনোনিম হৈ গল কালেক্টটো ইয়াতে কোনো ধৰণৰ মিনিংত ফিটে নহয় কালেক্ট কৰা মানে বস্তু গুড খোৱা হেতুটো ইয়াতে কোনো এন্টোনিম নহয় সিনোনিম নহয় একৰ্ড মানে কি yes একৰ্ড মানে এগ্ৰিমেন্টত থকা একৰ্ড there is accord between us তাৰ মানে there is an accord between us এনেকে যদি কও তাৰ মানে আমাৰ মাজত কিবা এটা এগ্ৰিমেন্ট এটা আছে সো বুজাবুজি একৰ্ড কাজিয়া পেছাল ৰেংকাৰ opposite words বুজি পালে so yes correct answer here is option D understood accord মানে বুজি পাইছে ন বুজাবুজি থকা ঠিক আছে হেতুৰ পৰাইটো আহিছে accordingly in accordance এই শব্দবিলাক তাৰ মানে এইটো বস্তুৰ পৰাই এইটো বস্তু ফলো কৰিছে দুইটাৰ মাজত লিংক এটা আছে হেতুৰ পৰা আহে accordingly বা in accordance accord থকা মানেও দুইটা বস্তুৰ মাজত লিংক থকা বুজাবুজি থকা বুজি পালে মনত ৰাখিব ওয়াৰ্ডটো নেক্সট হাব হাব শব্দটোৰ সমাৰ্থক শব্দ লাগে খুব ইজি ওয়াৰ্ড হয় এটো HUB হাব মিনিং টু কি মই যদি এনেকে কও যে Bangalore is the IT hub of India simple sentence এটা লৈছো Bangalore Bengaluru বুলি যদি কব খোজে your choice is the IT hub of India তাৰ মানে কি বুজাইছো IT hub বুলি যে কলো তাৰ মানে কি ইনফৰমেশন টেকনলজি হাব তাৰ মানে আটাইতকৈ বেছি এক্টিভিটি IT জড়িত যিমান এক্টিভিটিজ আছে ইন্ডিয়াত আটাইতকৈ বেছি বেংগলোৰতে কেন্দ্ৰিত বেংগলোৰতে বেছিভাগ ইনফৰমেশন টেকনলজিৰ আমি কোম্পানীজে হক এক্টিভিটিজে হক ওয়ার্কার্স এমপ্লয়িজে হক এটু ফিল্ডৰ তাতে দেখা পাও সো তাৰ মানে ইয়াতে কেন্দ্ৰিত সো হাব মানে কি হ'ব পাৰে সিনোনিম কি হ'ব পাৰে কাউন্সিল মানে তো কাৰবাৰ আপুনি এডভাইস লব যোৱা কাউন্সিল লব যোৱা সো এডভাইস শব্দটো ইয়াত নাহে এল্ডাৰ মানে আপোনাতকৈ বয়সত কোনবা ডাঙৰ এল্ডাৰ হেটো নহয় এক্সটেনশন মানে কিবা এটা বস্তু দিঘলিয়া কৰা এক্সটেন্ড কৰা যেনেকে এক্সটেনশন কইল এটা জায়গাৰ পৰা আন এটা জায়গালৈকে আপুনি কারেন্ট নিব লগা হৈছে এক্সটেনশন ইউজ কৰিব পৰা এক্সটেন্ড কৰিছে তাৰ মানে দিঘলিয়া কৰি দিছে বস্তু এইটো জায়গাৰ পৰা এখিনলৈহে গৈ পাইছিলে এটা ইয়াৰ পৰা আমি ইয়ালৈ কিয় লৈ যাম ঠিক আছে সো এটোও নহয় center is the correct answer কেন্দ্ৰটো চেন্টাৰটো যত সবতকে বেছি এক্টিভিটি হয় ঠিক আছে that is the answer hub মানে the center of activity clear next take a look at these questions now idioms and phrases or questions হয় important হয় এটা খুব দৰকাৰী idioms and phrases আমাৰ ডেভেলপ হৈ থকাটো খুব দৰকাৰী এক্সামৰ কাৰণে so take a look at this cutting corners এই কথাষাৰৰ অৰ্থটো কি এই বাক্যাংশৰ অৰ্থটো সৰ্বশ্ৰেষ্ঠভাৱে কোনটো বিকল্পত প্ৰকাশ কৰা গৈছে হেতু হুদিছে so cutting corners options দিয়া হৈছে taking shortcuts avoiding difficult decisions improving efficiency আৰু creating a precise shape কোনটো কারেক্ট হ'ব yes Benisha going for A Rituraj going for center আগৰ কোৱেশ্চনটো ঠিকে আছে Rituraj correct Manya A Sudipta A yes cutting corners মানে কি চাওক আপোনাক মই যদি বস্তু এটা বনাব দিছো ধৰিলক এনেকৈ একদম মই মনত ৰাখিব পৰাকে এক্সাম্পল দিছো চাব আপোনাক মই স্কয়াৰটো বনাব দিছো আপুনি স্কয়াৰটো বনাব যাওতে আপুনি কি কৰিছে বনাইছে ঠিকে কিন্তু আপুনি অলপ এলাহতে হ'ব আৰু এই কোণাকেটা নবনাই গেটা এনেকে থৈ দিছে বলে তে আপোনাৰ বস্তুটো অলমোস্ট হৈছে কিন্তু আপুনি কি কৰিছে অলপ পাল মাৰিছে এইবোৰ জায়গাত পাল মাৰিলে আপুনি কোণাকেটা তাৰ মানে কি আপুনি কামটো কৰিছে ঠিকে কিন্তু আপুনি পাল মাৰিছে আৰু তাৰ মানে ইংৰাজীত ক'ব গলে you have taken shortcuts or you have cut the process short আৰু তেনেকৈ কোৱালিটি হদাই ডিগ্ৰেড হয় আৰু তেতিয়া কোৱা হয় যে কৰ্নাৰ্স কাট কৰা হৈছে ঠিক আছে সে ফৰ এক্সাম্পল গাড়ী এখন বনাইছে
বহুত ধুনিয়া ইলেক্ট্ৰনিক্স ভাল ড্ৰাইভিং মেকানিজম ভাল ইঞ্জিন ভাল সাসপেনশন ভাল সব ভাল বডিটো খুব ষ্ট্ৰং কিন্তু ভিতৰত ন ইন্টেৰিয়ৰত অলপ ফিনিশিংটো ভাল কৰিবলৈ কিন্তু একদম চিপ প্লাষ্টিকৰ ইন্টেৰিয়ৰ দি থৈ দিছে বুলে তেতিয়া ক'ব পাৰি যে the makers of this car have cut corners in the interior বুজি পালে তাৰ মানে ইন্টেৰিয়ৰটো ডেকোৰেট কৰোতে কৰ্নাৰ্স কাট কৰিছে তাতে তাৰ মানে অলপমান পাল মাৰিলে বাকি সব বঢ়িয়া কৰিছিলে আৰু যদি একোৱে পাল মাৰা নাই তেতিয়া ক'ব পাৰি they have cut no corners while designing this car হেনেকে ক'ব পাৰি সো আপোনালোকে প্ৰডাক্ট ৰিভিউজত খুব দেখাব কাটিং কৰ্নাৰ্স ফ্ৰেজটো বুজি পালে কাটিং কৰ্নাৰ্স বেসিক্যালি মিন্স ইয়াতে গুটে গিটাৰ ভিতৰত বেস্ট মিনিংটো হ'ব টেকিং শৰ্টকাটস ঠিক আছে ক্লিয়াৰ নেক্সট টু লেকে আহিছো the whole 9 yards the whole 9 yards what does it mean the complete or full extent of something by a measurement in yards বুলি এটা unit of measurement আছে ন যেনেকে feet আমাৰ feet kilometer এবিলাকো units of measurement হয় yards বুলি এটা measurementৰ unit আছে or reference to a sports event or to be halfway through a process which is the correct answer the whole 9 yards বুলি যদি কোৱা যায় whole 9 years বুলি ক'লে the correct meaning is yes কোনবা এটা বস্তুৰ full extent to ঠিক আছে যে যেনেকে আজি মই ক'ব পাৰো মই ইংৰাজী যেতিয়া আপোনালোকৰ বেটছত পঢ়াও ন যেনেকে আমাৰ AIM English batch টো আছে গুৱাহাটী হাইকোৰ্ট ডিস্ট্ৰিক্টৰ এক্সামৰ কাৰণে ইংলিশৰ মই পঢ়াওতে কি কৰো মই বেসিক্সৰ পৰা আৰম্ভ কৰি একদম ফাউন্ডেশনাল বেসিক্স খুঁটিনাটি বস্তু যোনখিনি কোনবা এজন ষ্টুডেন্টে যদি ইংৰাজী একোৱে নাজানে তেওঁ যাতে আহি পাই পেলাই ফাৰ্ষ্ট দিনাখনৰ পঢ়িলে by the end of the course সব যাতে গম পায় একদম বেসিক্সৰ পৰা আৰম্ভ কৰি ইন্টাৰমিডিয়েট লেভেল বস্তুখিনি মডাৰেট লেভেল ডিফিকাল্টি তাৰ পিছত এডভান্স লেভেল বস্তু তাৰপিছত আৰু তাৰ পিছত MCQs PYQs কৰাই একদম এক্সামৰ লগত পুৰা পাৰফেক্টলি সিঙ্ক কৰাই দিও ষ্টুডেন্টছক আৰু তাৰ পিছত শেষৰ পিনে আৰু এডিশনাল বস্তু শিকাই দিও যোনটো তেওঁলোকৰ ইংলিশটো ওভাৰঅল ষ্ট্ৰং হৈ থাকে লাইফৰ কাৰণে যাতে ইংলিশত ভয় খাব লগা নহয় কোনো এক্সামত গৈ পেলাই সো মই কি কৰো মই গুটেই বস্তুটো পঢ়াও সো ইউ ক্যান সে যে I covered the whole 9 yards when I teach English in my batches so whole 9 years বুলি ক'লে কি বুজাইছো তাৰ মানে মই গুটেই বস্তুখিনি কভাৰ কৰো so the full or complete extent of something is the meaning of whole 9 yards A is the correct answer here মনত থাকিব আৰু এটা চাও আজি burn bridges behind you so এটো আপোনালোকে ইজিলি বুজি লওক এটো মিনিংটো কি হ'ব পাৰে ব্ৰিজৰ কাম কি এখন যদি দলং বনাইছে এনেকে ব্ৰিজৰ কামটো হ'ব এই মোৰটোৰ লগত পইণ্ট A আৰু পইণ্ট B বুলি যদি কও A আৰু B কানেক্ট কৰা হয় না to burn a bridge মানে কি ব্ৰিজখন জ্বলাই দিয়া আৰু জ্বলাই দিলে কি হ'ব এই কানেকশনটো নোহোৱা হৈ যাব A আৰু B ৰ মাজত লিংকটো মৰি যাব মানুহৰ জীৱনত ব্ৰিজ বুলি ক'লে কি বুজো আমি তো মানুহ আমাৰ জীৱনত ব্ৰিজ বনাই আহি নাথাকো আমি কি কৰো আমাৰ কাৰণে ব্ৰিজ মানে কি মেটাফৰিক্যালি ইট মিন্স আমাৰ সম্পৰ্কবোৰ আন মানুহৰ লগত আমাৰ যোনবোৰ সম্পৰ্ক আমাৰ ৰিলেশনস হেতু কোৱা হয় our bridges আৰু to burn bridges behind you মানে কি আমি যেটা জীৱনত আগবাঢ়ি গৈ থাকো এৰি অহা আমাৰ যোনখিনি মানুহ আমি আগতে লগ পাইছিলো আমাৰ পাষ্টত এৰি অহা মানুহখিনিৰ লগত আমাৰ সম্পৰ্কটো আমি চেছ কৰি পেলাইছো ঠিক আছে যোনখিনি মানুহ ৰৈ গল তেওঁলোকৰ লগত আমি সম্পৰ্কটো ৰাখিব তাৰ কাৰণে আমি সম্পৰ্কবোৰ নষ্ট কৰি আগবাঢ়ি গৈছো জীৱনত হেতু কোৱা হয় যে আমি আগুৱাই গৈ আছো জীৱনত কিন্তু আমাৰ পিছত থকা যিমান সম্পৰ্ক আছিল মানুহৰ লগত সেই গুটেখিনি ধ্বংস কৰি জ্বলাই গৈ আছো to burn bridges behind you জানি বুজি তাৰ মানে নিজৰ সম্পৰ্কবোৰ বেয়া কৰাটো কোৱা হয় to burn bridges behind you বুজি পালে সো কোনটো হ'ব ইয়াতে গুটেকিটাৰ ভিতৰত again answer is A ঠিক আছে once again the answer is A that is to intentionally damage or end your relationships with people in your life clear ঠিক আছে that is the meaning কেটা answers correct হল আজি মোক জনাবচোন 15টা কোৱেশ্চনছৰ ভিতৰত কেটা কাৰেক্টলি সলভ কৰিব পাৰিছে অলপ গম পাম যে আপোনালোকৰ ডেভেলপমেন্টটো কিমানখিনি হৈছে ঠিক আছে জুনে আগৰ পৰা ক্লাसेস কৰি আহিছে I think you should be able to solve all 15 today গুটে 15টা নোৱাৰিলেও আজি যোনটো ডিফিকাল্টি লেভেলত মই সুধিছো 13 14 হলেও পাৰিব লাগিছিলে আৰু যদি পাৰা নাই 13 নতকে যদি কম গৈছে ইভেন 12 মই 12 লৈকেও মানিছো 12 out of 15 is ঠিক আছে ফাইন
তাতকে যদি কম গৈছে ন আপোনালোকৰ মাৰ্কস খিনি তেনেহলে আপোনালোকে অলপ সাৱধান হ'ব হৈছে অলপ প্ৰিপাৰেচনটো বুষ্ট কৰিব হৈছে ইউটিউবতে চাই আছে যদি ভালকে মোৰ গোটেই কেইটা ক্লাसेছ চাওক যাতে আপোনালোকৰ অলপ ডেভেলপমেন্টটো ইমপ্ৰুভ হয় আৰু যদি আপোনালোকৰ কনসেপ্টছতেই গণ্ডগোল আছে ন মই হাইলি ৰেকমেন্ড কৰিম ইফাল আপোনালোকে ইটো পঢ়ু হিটো পঢ়ু কৰি থকা বাদ দিয়ক সিধা সিধি AIM English Batch to join কৰক আদা 24/7 ৰ এপত আছে গোটেই আপোনালোকে গুৱাহাটী হাই কোৰ্ট ডিস্ট্ৰিক্ট কোৰ্ট JAA এক্সামৰ কাৰণে যিমানখিনি বস্তু লাগতিয়াল আছে ন ইংৰাজীৰ 50 মাৰ্কস টো ভালকে স্কোৰ কৰিবলে গোটেইখিনি বস্তু তাতে পুংখানুপুংখভাৱে ষ্টাৰ্টিংৰ পৰা এন্ডলৈকে পাই যাব সো আপোনালোকে এইটো বস্তু নিজে টেষ্ট কৰি লওক ইউটিউব ইজ এ গুড প্লেস টু আন্ডাৰষ্টেণ্ড যে আপোনালোকৰ ডিফিকাল্টি লেভেলটো যিখিনি কোৱেশ্চনছ কৰি আছে হেতু হিচাপত আপোনালোকৰ ডেভেলপমেন্টটো কিমান হৈছে ইংলিশৰ ফাউন্ডেশন ব্যাচটো আপোনালোকৰ স্টাৰ্ট হ'বলৈ গৈছে এসএসসি বেংকিং আৰু ইনস্যুৰেন্স ব্যাচৰ কাৰণে আপোনালোকে যদি এসএসসি বেংকিং বা ইনস্যুৰেন্স এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে ষ্টুডেন্টস 1199 টকাত মাত্ৰ আপোনালোকে এই ইংলিশৰ পাৰফেক্ট প্ৰেপ ইংলিশ ফাউন্ডেশন ব্যাচটো জয়েন কৰি পাৰে 20 সেপ্টেম্বৰৰ পৰা আমি ক্লাছ স্টাৰ্ট কৰিবলৈ গৈ আছো 20 সেপ্টেম্বৰৰ পৰা এসএসসি বেংকিং আৰু ইনস্যুৰেন্স ষ্টুডেন্টছৰ প্ৰিপাৰেচনৰ কাৰণে ইংলিশ মই পঢ়োৱা স্টাৰ্ট কৰিম এই পাৰফেক্ট প্ৰেপ ইংলিশ ফাউন্ডেশন ব্যাচটোত আপোনালোকে আদা 24/7 ৰ এপত গৈ 1199 বৰ্তমান জয়েন কৰিব পাৰে এই ব্যাচটো আৰু তাতকিও এটা ডিসকাউন্টেড প্ৰাইস পাই যাব ইফ ইউ ইউজ দা কোড Y577 Y577 কোডটো ইউজ কৰিব পাৰে আৰু কোৰ্সটো আপোনালোকে ডিসকাউন্টেড প্ৰাইসত জয়েন কৰিব পাৰিব along with additional benefits এই ব্যাচটোৰ বিষয়ে আপোনালোকে এই কেনত ক্লাছত গম পাই যাব আৰু আপোনালোকে নিজেও আমাৰ 24/7 ৰ এপত গৈ ধুনিয়াকৈ গোটেই ব্যাচটোৰ বিষয়ে পঢ়ি চাব পাৰে সোনকালে জয়েন কৰি ল'ব কাৰণ 20 তাৰিখৰ পৰা ক্লাছেছ মই স্টাৰ্ট কৰি দিম এই ব্যাচটোত এসএসসি বেংকিং আৰু ইনস্যুৰেন্স সেক্টৰৰ জুনে প্ৰিপাৰেচন কৰি আছে আপোনালোকে ইংলিশৰ কাৰণে কমপ্লিটলি গোটেই আপোনালোকৰ প্ৰিপাৰেচনৰ চিন্তাটো এই ব্যাচটোত জয়েন কৰি মোৰ ওপৰত এৰি দিব পাৰে আপোনালোকে পাৰফেক্ট প্ৰিপাৰেচনটো পাই যাব ইংলিশৰ কাৰণে ফৰ ইয়োৰ এক্সাম নিডছ সন্ধিয়া 5টা বজাত সোমবাৰ বুধবাৰ শুক্ৰবাৰ আমাৰ ৰেগুলাৰ ক্লাছ টাইমিংছৰ ইংলিশৰ ইউটিউবত আমাৰ আদা 24/7 নৰ্থ ইষ্টৰ এই ইউটিউব প্লেটফৰ্মটোত কেতিয়াবা যদি মই একেটা দিনত ল'ব পৰা নাই যেনেকৈ যোৱাকালি টিচাৰ্ছ ডে আছিলে আমাৰ অফিচতো বহুতখিনি প্ৰগ্ৰাম চলি আছিলে হেতু বাবে মই সন্ধিয়া 5টা বজাত যোৱাকালি শুক্ৰবাৰ ল'ব নোৱাৰিলো সেইকাৰণে আজি শনিবাৰ লৈ দিছো ক্লাছটো কেতিয়াবা যদি মানডে ওয়েডনেসডে ফ্ৰাইডে কোনবা এটা দিনত ল'ব নোৱাৰো তেতিয়া হলে মই alternate day কোনবা এটাত ক্লাছটো লৈ দিম যেনেকৈ আজি লৈ দিছো but otherwise Monday Wednesday Friday 5 PM is the regular class timing for our YouTube sessions Englishৰ বাবে so join কৰিব ক্লাছেছত আৰু আপোনালোকে যদি ব্যাচৰ বিষয়ে জানিব বিচাৰিছে আপোনালোকে ভিডিওটোৰ লিংকটোত আদা 24/7 ৰ এপৰ লিংকটোত গৈ ব্যাচ গোটেইখিনি বিষয় চাব পাৰে বেংকিং এসএসসি ইনস্যুৰেন্সৰ যদি আপোনালোকে পাৰফেক্ট প্ৰেপ ব্যাচটো জয়েন কৰিব বিচাৰিছে যোনটো মই অলৰেডি দেখালো আপোনালোকক হেতুৰ লিংকটো এই ভিডিওৰ ডেসক্ৰিপচন বক্সত পাই যাব টেক কেয়াৰ ষ্টুডেন্টস ভিডিওটো যদি ভাল পাইছে লাইক কৰিব শেয়াৰ কৰিব আপোনালোকৰ ভাইটি ভন্টি দাদা বা লগ বন্ধু জনে প্ৰিপেয়াৰ কৰিছে ডিস্ট্ৰিক্ট কোৰ্ট JAA আৰু হাই কোৰ্ট JAA পৰীক্ষাৰ বাবে তেওঁলোকৰ কামত আহক যাতে এই ভিডিওটো আৰু লগতে কমেন্ট সেকশন জনাব কিবা যদি ডাউটস কোৱেৰিজ যদি আছে আপোনালোকে জনাব পাৰে আৰু শেয়াৰ কৰি দিব সেশনটো অবভিয়াসলি সাবস্ক্ৰাইব কৰা যদি সাবস্ক্ৰাইব কৰি ল'ব আৰু 24/7 নৰ্থ ইষ্টৰ আমাৰ এই ইউটিউব প্লেটফৰ্মটোৰ সৈতে Stay tuned to Adda 24/7 Northeast. পঢ়াৰ বাবে আড্ডা, সফলৰ বাবে আড্ডা, ইংৰাজীৰ বাবে শুভম স্যাৰ. Until next time, take care. See you soon.